সিলকুৰা হল হাইলাকানিৰ বিজেপি কাৰ্যালয় অনুজ্ঞাপত্ৰ নথকাৰ বাবে জিলা প্ৰশাসনে সিল কৰিলে হাইলাকানিৰ পুৰণি হস্পিটেল চাৰিআলি স্থিত বিজেপি জনসংযোগ কাৰ্যালয় অনুজ্ঞাপত্ৰ অবিহনে নিৰ্বাচনৰ কামত ব্যৱহাৰ হৈ আহিছিল কাৰ্যালয়টো ভূত বৰজনৰ হুংকাৰ ডিগবৰ পেঙেৰীৰ কেইবাখনো গাঁৱৰ ৰাইজৰ বাট পথৰ উন্নয়নৰ মুখ নেদেখা গাঁওবাসীৰ ক্ষোভ স্থানীয় বিধায়ক সুৰেণ ফুকনৰ প্ৰতি গাঁওসমূহত নাই বাট পথৰ সুব্যৱস্থা বিশুদ্ধ খোৱা পানীৰ অভাৱ মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ অন্তৰ্গত পেঙেৰী দুই নং গাঁৱত হৈপঞ্জাত 3,30,000 টকা জব্দ পাঠাকান্দিৰ আছিমগঞ্জ জব্দ বৃহৎ পৰিমাণৰ ধন এছ এছ টিৰ ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ 3,30,000 টকা তিনিখনকৈ পৃথক বাহনৰ পৰা জব্দ নগদ ধন নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্য টকাৰ ওজন জাগিৰোডত জব্দ 96,000 টকা মানহাট ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ টকাখিনি পুনৰ মহানগৰীৰ পাণ্ডুত লক্ষাধিক টকা জব্দ কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা জব্দ কৰা হৈছে 5,00,000 টকা কল্প ভট্টাচাৰ্য ইতিমধ্যে অল্ট বাহনখনৰ পৰা জব্দ কৰা হ'ল 5,00,000 টকা বঙাইগাঁও জব্দ 5,90,100 টকা আৰক্ষী আৰু ফ্লাইং স্কোৱাডৰ তালাচীত জব্দ কৰা হ'ল ধন উত্তৰ শালমৰাত জব্দ 100,000 টকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভাল পায় কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে কিন্তু প্ৰধানমন্ত্ৰী মোদীয়েহে ভাল নাপায় ৰাহুলক পুনেত অনুষ্ঠিত এখন ৰাজহুৱা সভাত এই মন্তব্য ৰাহুল গান্ধী সম্প্ৰতি সুস্থ কৃষক নেতা অখিল গগৈ নিশা প্ৰচণ্ড পেটৰ বিষৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালত ভৰ্তি কৰা হৈছে কৃষক নেতাজনক লগে লগে জৰুৰীকালীন চিকিৎসা প্ৰদান কৰাত সুস্থ হৈ পৰিছে অখিল গগৈ নৰেন্দ্ৰ মোদীৰ সমালোচনা এ পি চি চিৰ সভাপতি ৰিপুণ বৰাৰ আমি সকলো চোৰ আমাক ধৰিবৰ বাবে মোদী চৰকাৰ চকীদাৰ হৈছে ভাৰতবৰ্ষৰ মানুহক চোৰ বুলি অপমান কৰিছে মোদীয়ে মোদী ফাঁকিবাজ বুলি ৰিপুণ বৰাৰ তাচ্ছিল্য ওৰাঙত জব্দ 4.5 কিলোগ্ৰাম ৰূপ জব্দ কৰা মূল্য ৰূপখিনিৰ মূল্য হ'ব 10,60,000 টকা তালাচীৰ সময়ত আৰক্ষীয়ে জব্দ কৰিছে ৰূপখিনি নুমলীগড় ৰঙালী গাঁৱৰ বাবে ব্যাপক প্ৰস্তুতি এন আৰ এল শোধনাগাৰৰ নগৰ অঞ্চলত সপ্তাহজোৰা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বিহু কৰ্মশালা নৃত্যশিল্পী শান্তুমণি শৰ্মা বৰ বিহুৱতী মাধুৰী গগৈৰ নেতৃত্বত প্ৰদান কৰা হৈছে এই প্ৰশিক্ষণ কাকপথাৰ ডিৰাকুৱা জোৰ সমদল ডিৰাক চুমনি বান্ধৰ স্থায়ী সমাধানৰ দাবী হাতে হাতে জোৰ লৈ উত্তাল প্ৰতিবাদ স্থানীয় ৰাইজৰ মংগলদৈৰ ভিন্ন প্ৰান্তত চলিছে বিহু কৰ্মশালা নিৰ্বাচন ব্যস্ততাৰ মাজতে বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে স্থানীয় বিধায়ক গুৰুজ্যোতি দাসে ৰাজগড় টিপমীয়া গাঁৱৰ বিমান প্ৰসাদ লাহন নামৰ ব্যক্তিজনে কৰিছে বিভিন্ন প্ৰজাতিৰ কপৌফুল সংৰক্ষণ বিমান প্ৰসাদ লাহনৰ ঘৰৰ চাৰিওদিশে বিভিন্ন ৰঙৰ কপৌফুল জাতিষ্কাৰ হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰঙালী গাঁৱৰ প্ৰস্তুতি বঙাইগাঁৱতো সাজু হৈ পৰিছে বঙাইগাঁও সাংস্কৃতিক গোষ্ঠী নামনি অসমৰ বিভিন্ন প্ৰান্তৰ বিহু মঞ্চৰ মুকলি বিহু প্ৰতিযোগিতাত অংশ লৈ সুনাম অৰ্জন কৰা দলটোৱে এইবাৰ চলাইছে আখৰা যোৰহাট জিলাৰ বিভিন্ন প্ৰান্তত এতিয়া বিহু নাচৰ কৰ্মশালাত প্ৰশিক্ষণ দিছে কৰবী দলে গগৈ নামৰ মহিলাগৰাকীয়ে বিহুৰ লগতে জড়িত ঢোল পেঁপা গগনা হুতুলি বাদীকে ধৰি প্ৰতিটো লোকবাদ্য বজা বজানে প্ৰশিক্ষকগৰাকী শিৱসাগৰ জিলাৰ জাজি বলমিয়াৰ ফুলপানী চিগাত বিখ্যাত ঢোল নিৰ্মাণৰ বাবে আহোম ৰজা দিনৰ পৰা এই গাঁওখনৰ প্ৰত্যেকটো পৰিয়াল ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণ কৰাত দক্ষিণ কোৰিয়াত বনজুৱে নিবাসীৰ মাজত আতংকৰ সৃষ্টি কৰিছে বনজুৱে ভস্মীভূত কৰিছে বিস্তীৰ্ণ বনভূমি